অনুভৱ খুবেই সুন্দৰ। মোৰ আচলতে সৰুকালৰ এটা সপোন যে মই এখন কিতাপ এদিন প্ৰকাশ কৰিম, ছপাৰ ৰূপত মোৰ এখন কিতাপ ওলাব। আৰু যোৱা কোভিড মহামাৰীৰ সময়ত, গৃহবন্দিত্বৰ সময়ত বা তাৰ আগৰে পৰা মই যথেষ্ট গল্প চৰ্চা কৰি আছিলোঁ, সৰুকালৰ পৰা চৰ্চা কৰি আছিলোঁ। তাৰ পৰিণতিতে আজি মোৰ সপোনটো পূৰ্ণ হ'ল আৰু মই লাভ এণ্ড ডাৰ্কনেছ পত্ৰখন প্ৰকাশ পালে। গতিকে আজি আচলতে মই সকলো অনুভৱ কৰিছোঁ এই গ্ৰন্থখনত আদৰণীয় সঁহাৰি জনাই। মই তাকে কামনা কৰিছোঁ, ইয়াত সাধাৰণতে পাঠকে এক নতুন সোৱাদ পাব বুলি মই আশা কৰিছোঁ। আমাৰ গ্ৰাম্য জীৱনৰ বা আমাৰ মধ্যবিত্ত পৰিয়ালৰ সা সূতা সংসাৰ, গ্ৰাম্য জীৱনৰ প্ৰবাহ, কেঁচা মাটিৰ গোন্ধ, এই গল্পসমূহৰ দ্বাৰা তেওঁলোকে লাভ কৰিব। যিসকল ব্যক্তিয়ে গ্ৰাম্য জীৱনৰ লগত জড়িত বা আমাৰ যি মধ্যবিত্ত পৰিয়ালৰ সংঘাত বা আমাৰ সমাজৰ যি অৱক্ষয়, মধ্যবিত্ত অৱক্ষয়, এই বস্তুবিলাক তেওঁলোকে ইয়াতে বাস্তৱ ৰূপত দেখা পাব। এটা বাস্তৱ ধৰণে মই গল্পসমূহ ইতিবাচক সংগীৰে লিখিবলৈ চেষ্টা কৰিছোঁ। আচলতে মই গল্প পুথিখনত মোৰ অনুভৱৰ পৰা সম্পূৰ্ণ দিছোঁ। কেনে পাইছে সেয়া পাঠকে ক'ব। মই আশা কৰিছোঁ সমূহ অসমবাসীয়ে এই গ্ৰন্থখন আঁকোৱালি ল'ব। ইতিমধ্যে পূৰ্বায়ন প্ৰকাশনৰ 27 আৰু 28 নম্বৰ বিপণীত গ্ৰন্থখন উপলব্ধ হৈছে, লগতে আমাৰ স্থানীয়ভাৱে উপলব্ধ হৈছে। গ্ৰন্থখন আটাইয়ে পঢ়িব বুলি মই আশা কৰিছোঁ আৰু আটাইলৈকে মই ধন্যবাদ জনাইছোঁ।